Namaskar, bondhu bandhobi hokol. Moi aji video to enekoi start koribole loisu. Aji bor bishe kamu nai karone eneke bandate okoman bohisu. Rodu olop pore ratipua. Aro mu logote ya betu bohi ase hi okoman ratipua hui uthi enekoi thake. Bandate rod loi hiu bohi thake. Aro moi take bohisu. Apunaluke okon bolu dekhao. Aro moi aji dintu kinu koru sai thakokson video to. এ মই বগৰি কেটামানকে আছাৰ বনাও বুলি ভাবিছো আজি কাৰণ মই বগৰি কেটামান আনি কেতিয়াবাই হুকুৱাই মেলি থৈছিলু আৰু মই বগৰি বেছি মেহনতি নকৰো পুৰণা আছাৰ লগত এনেকৈ মিলাই দিম আৰু বাকি আৰু আছাৰটো জানি বগৰি আছাৰ বেছি মছলা বা কিবা এনেকুৱা জলা এনেকুৱা নালাগে পুৰণা জিখিনি মোৰ আছাৰ আছিলে জলফাই আছাৰ তাৰ লগত মই মিলাই এনেকৈ থৈ দিলু আৰু তাকে বনাও আৰু গুৰৰো অকণ আছাৰ বনাম এইটো বনাই লৈ মই গুড় দি পেলাই অকণ মিঠা আছাৰ বগৰি বনাম চাই থাককচোন ভিডিওটো এইটো কণ জলকীয়া গুটি কণ জলকীয়াখিনি মই ইয়াতে এনেকৈ ঢালি দিলো এটো মিক্স আছাৰ আৰু আগৰ পুৰণা সোনা মিলাই পেলাই এনেকৈ মই বনাই পেলাইছো গুটিখিনি এনেকৈ মিক্স কৰি দিম তাতে অকণমান নিমখ হালধি দিম আৰু অলপ তেল দি দিম বগৰি আছাৰ বনি গ'ল আৰু এনেকৈ এনেকৈ উল্টা পুটা কৰি দিম আৰু মিক্স হৈ যাব চব বগৰি মিঠা আচাৰটো বনাবৰ কাৰণেও মই ইয়াত যোগাৰ কৰি লৈছোঁ এইখিনি আৰু ইয়াতে লৈছোঁ মই অকণমান গুড় কাটি লৈছোঁ আৰু লগতে হালধি গুড়া জালুকৰ গুড়া অকণমান জিৰা গুড়া ধনিয়া গুড়া আৰু নিমখকণো লৈছোঁ তাৰ লগতে মই বগৰিকেইটাও এনেকৈ ফালি ফালি লৈছোঁ আৰু লগতে জলকীয়া শুকান জলকীয়া পিচি লৈছোঁ অলপ ক'লা জিৰা অকণ এনেকৈ মই তেলতে দি দিম কেৰাহীখন মই অলৰেডি পাতিয়ে থৈছিলোঁ আৰু তেল গৰম হৈ গ'ল এনেকৈ দি ল'লোঁ গুড়খিনিও এনেকৈ দি ল'ম আৰু চাই থাকক মই কেনেকৈ কি দি কেনেকৈনো বনাওঁ এয়া মছলাখিনি দি ল'লোঁ এনেকৈ মছলাখিনি দি অকণমান লৰাই লৈ হৈ যে জলকীয়া গুড়িখিনি পিচিছিলোঁ জলকীয়া গোটা জলকীয়াখিনি শুকান জলকীয়া তাকে মই দি ল'লোঁ এতিয়া বগৰিখিনি দি দিম ইয়াতে এনেকৈ গোটেইখিনি মই সানি অলপ সময় ভাজি লৈ বেছি সময় ভাজিবও নালাগে গুড়টো বেছি সময় পগাব নালাগে কিয়নো বেছি আঠা আঠা হৈ যাব নহ'লে কমকৈ ভাজিব লাগে আৰু অকণ পানীও দি ল'লোঁ ইয়াতে এতিয়া মই গোটেইখিনি লৰাই ল'ম আচাৰ সকলোৱে বনাই ধৰণবোৰহে খালি বেলেগ বেলেগ সকলোৰে আৰু মই এনেকৈ মিঠা আচাৰখিনি বনাওঁ আৰু আচাৰো দেখিলে আপোনালোকে মই একেবাৰে চিম্পল কোনো মছলা চছলা নাই এনেকৈ বনালোঁ আৰু এইখিনিও মোৰ একেবাৰে সহজ কম বস্তুতে মানে আচাৰখিনি হয় ৰেডি হৈ গ'ল মোৰ বগৰি আচাৰ 8 hours later একচুৱেলি আজি আমি সন্ধিয়া পটককে প্লেন এটা হ'ল আৰু আজি মই ডক্টৰ বেজবৰুৱা চাম বুলি ওলাই আহিলোঁ আৰু ডক্টৰ বেজবৰুৱা তাকে চাবলৈ এই 9টা বজাত আহিলোঁ 10টাৰ পৰা শ্ব' আছে আৰু এনেকৈ ওলাই আহিছোঁ চাওকচোন আপোনালোকেও চাই থাকক মই আজি কিনো কৰিলোঁ দিনটো আপোনালোকক দেখাইছোঁৱেই এতিয়া সন্ধিয়া টাইমত এনেকৈ ওলাই আহিলোঁ এতিয়া কিনো কৰোঁ শেষলৈকে ভিডিঅ'টো চাই থাকক চিটি চেণ্টাৰ আহি পাই গ'লোঁ আমি চিটি চেণ্টাৰতে চাম চিনেমাখন আৰু চাওকচোন চিটি চেণ্টাৰখন ৰাতিও কি ধুনীয়া হৈ আছে এতিয়া প্ৰায় 9:30 বাজিবৰে হ'ল কি ধুনীয়াকৈ লাইট চাইটবোৰ জ্বলি আছে আৰু কাষ্টমাৰ আছে ইয়াত বৰ ধুনীয়া লাগে সঁচাকৈ সুন্দৰ এটা পৰিৱেশ ৰাতিও যে গুৱাহাটীখন এনেকৈ জিলিকি থাকে এয়া চাওক আমি সোমাই আহিলোঁ এনেকৈ আমি সোমাই আহিলোঁ পাৰ্কিঙলৈ আৰু পাৰ্কিঙতে গাড়ীখন ৰাখি আমি ওপৰলৈ যামগৈ এয়া পাৰ্কিঙত গাড়ীখন লৰাই ৰাখিছে আৰু এইখিনিতে ৰাখিলে
পার্কিং বুড় দেখিছে না কিমান ফুল গটিকতে গম পাওক আৰু ডক্টৰ বেজবৰুৱা কাৰণে সকলো অসমীয়া মানুহ উলাই আহিছে সাবলৈ আৰু সকলোৱে সাব কিয়নো আমাৰ অসমীয়া সিনেমা যেহেতুকে এনে কৈ লিপটত উঠিলো লিপটত চিনাকি মানুহ এজনো পালো বাৰু লিপটতে উঠি আমি ওপৰলৈ গৈ আছো এয়া দেখিছে ৰাতিৰ চিটি সেন্টাৰখন কিমান ধুনীয়া এতিয়াও 9:30 মানুহ আছে কাষ্টমাৰ আৰু এনেকৈ আমি উঠি আহি ওপৰলৈ গৈ আছো এতিয়া চিনেমা চাবলৈ সকলো আহিব কিয়নো আমাৰ শ্ৰদ্ধাৰ নিপুণ গোস্বামী ছাৰ নাই যদিও এতিয়া চিনেমাখন তেওঁ আছে চিনেমাখনত আৰু তেওঁৰ ল'ৰা বোৱাৰী বা জুবিন গাৰ্গ সকলো আছে চাওঁগৈ কেনেকুৱানো লাগে ভালেই লাগিব বুলি মই ভাবিছোঁ আপোনালোকো আহক চাব টিকেটটো লৈ লৈছোঁ এনেকৈ আৰু টিকেটটো স্কেন কৰি লৈছে তেখেতে এতিয়া আমি সোমাই যাম ভিতৰলৈ এনেকৈ আমি পাই গ'লোহি চিনেমা চাবৰ কাৰণে এয়া এইখিনিতে চেকিঙো কৰিলে আৰু এনেকৈ সোমাই গ'লোঁ আৰু আমি মানুহ বহুত ভিৰ ভাৰ আৰু সকলো আহিছে চাবৰ কাৰণে টিকেট নাই টিকেট আগতীয়াকৈ সব বুক হৈ গৈছে আৰু সকলো ব্যস্ত দেখিছেনে এনেকৈ খাবৰ কাৰণে লাইন সকলোৱে পাতিলেই আৰু খোৱা বস্তু সকলোৱে লৈ লৈছে এনেকৈ এয়া অলপ সময় ৰখিব লাগিব চিনেমা ষ্টাৰ্ট হ'বই হৈছে আৰু এনেকৈ আমি এয়া হলৰ ভিতৰলৈ সোমাই আহিলোঁ আৰু হলৰ ভিতৰখনো দেখাওঁ আপোনালোকক অকণমান চাওকচোন এনেধৰণে বৰ ধুনীয়া আৰু এটা সুন্দৰ পৰিৱেশ ইয়াৰ ভিতৰতে মোৰ চেনেললৈ যদি নতুনকৈ আহিছে এটা ছাবস্ক্ৰাইব কৰি দিব আৰু ছাইডতে থকা বেল আইকনটো ক্লিক কৰি দিব মোৰ নতুন ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু লাইক কমেণ্ট শ্বেয়াৰ এটাও কৰি দিবচোন আৰু মোৰ ভাল লাগিব আপোনালোকৰ লাইক কমেণ্ট শ্বেয়াৰ এটা পালে আগতে চাইছানে অসমীয়া চিনেমা চাই পোৱা নাই ন লোকেল কম্পু চাইছা চিনেমা ষ্টাৰ্ট হৈ গ'ল এতিয়া এড দিছে এড দুটামান দিয়াৰ পিছতে চিনেমাখন ষ্টাৰ্ট হ'ব আৰু চাই নচোন জনাম আপোনালোকক কেনেকুৱানো পাওঁ আৰু মই ভাল হ'ব বুলিয়ে ভাবিছোঁ এতিয়ালৈকে খুব ভাল লাগিছে দেই আপোনালোক আহিব আৰু খুব ধুনীয়া জুবিন গাৰ্গে বৰ ধুনীয়া এক্টিং কৰিছে আৰু নিপুণ গোস্বামীৰ ল'ৰা ছোৱালী দুটা যিটো ল'ৰা আৰু বোৱাৰী তেওঁলোকেও বৰ ধুনীয়া কৰিছে আহক আপোনালোকেও চাওক আৰু খুব সুন্দৰ এখন চিনেমা আজিলৈ এৰিছোঁ মোৰ ব্লগটো ইমানেই আছিলে ধন্যবাদ